হয় নিশ্চিতভাৱে ক'ব লাগিব যে হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ পিছতেই এতিয়া মধুপুৰ অঞ্চললৈ এক সুনাম কঢ়িয়াই অনাৰ পৰিলক্ষিত হৈছে আৰু মধুপুৰ নিকেতনৰ পৰা ছটা বিষয়ত লেটাৰ মাৰ্কসহ ডিষ্টিংচন লাভ কৰাৰ লগতে অসমৰ ভিতৰত সত্ৰীয়া নৃত্যত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে মধুপুৰ নিকেতনৰ ছাত্ৰী দীপশিখা বৰুৱাই। আৰু মই বৰ্তমান উপস্থিত আছোঁ মধুপুৰৰ দীপশিখা বৰুৱাৰ বাসগৃহত আৰু মই পোনে পোনে দীপশিখাৰ কাষলৈ যাবলৈ বিচাৰিছোঁ আৰু প্ৰথম খবৰৰ পৰা তোমাক প্ৰথমে স্বাগতম জনাইছোঁ। হয় নমস্কাৰ। যিহেতুকে অসমৰ ভিতৰত সত্ৰীয়া নৃত্যত তুমি প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছা, কেনে অনুভৱ এই মুহূৰ্তত? বহুত ভাল লাগিছে আৰু আপোনালোকেও যে এনেকৈ আহি পেলাই মোক অলপ সুযোগ দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ। সত্ৰীয়া নৃত্যত আচলতে মই 5 বছৰৰ পৰা শিক্ষা গ্ৰহণ কৰি আছোঁ আৰু ক্লাছ 9ত মই বিশাৰদ উপাধি গ্ৰহণ কৰিছোঁ। বৰ্তমান দুইখন স্কুলত শিক্ষকতাও কৰিছোঁ, ঘৰতো শিকাইছোঁ। তুমি যে আটাইকেইটা বিষয়ত কিমান কিমান নম্বৰ লাভ কৰিছা? মই অসমীয়াত পাইছোঁ 93, মেথছত 93, ছ'চিয়েলত 86, ছায়েন্সত 86 আৰু ইংলিছত 80 আৰু ইলেক্টিভ বিষয়ত সত্ৰীয়াত 100 মাৰ্কছ পাইছোঁ। ভৱিষ্যতলৈ কি হ'ম বুলি আশা? বৰ্তমান ছায়েন্সত এডমিশ্যন ল'ম বুলি ভাবিছোঁ, তাৰপিছত মই ইঞ্জিনিয়াৰিং কোৰ্চ কৰিম। তুমি সকলো দিশতে পাৰ্গত বুলি আমি শুনিবলৈ পাইছোঁ, তুমি কি কৰি ভাল পাওঁ বিশেষকৈ? মই নাচি ভাল পাওঁ, প্ৰথমে সত্ৰীয়া নৃত্য নাচি ভাল পাওঁ, আধুনিক নৃত্য নাচি ভাল পাওঁ, ঢোল বজাই ভাল পাওঁ, যোগাসন কৰি ভাল পাওঁ, খেলি ভাল পাওঁ, কিতাপ পঢ়ি ভাল পাওঁ। সেয়াই মই পুনৰ তোমাৰ কাষলৈ আহিম আৰু তোমাৰ কিছু প্ৰতিভা আমি প্ৰথম খবৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। মই পোনে পোনে দীপশিখাৰ মাতৃ আছে, মই মাতৃৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। প্ৰথম খবৰ ফালৰ পৰা আপোনাক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। দীপশিখাৰ মাতৃ হিচাপে আপুনি গৌৰৱ অনুভৱ কৰিছে, এই মুহূৰ্তত আপোনাৰ অনুভৱটো কেনে? যিহেতুকে দীপশিখাই এক সুনাম অৰ্জন কৰিছে অসমৰ ভিতৰত সত্ৰীয়া নৃত্যত প্ৰথম স্থান দখল কৰিছে, অনুভৱ ভালেই লাগিছে আৰু হেৰি হোৱাৰ কাৰণে। এতিয়া তাইক আমি যেনেকৈ আগবঢ়াব লাগিছিলে, যেনেকৈ কি কৰিব লাগে সেইখিনি আমি সক্ষম হোৱা নাই। তাই নিজে নিজৰ চেষ্টাবলতে সিমানখিনি আগবাঢ়িছে বুলি ক'লেও ভুল নহয়, তাৰমানে নিজেই চেষ্টা কৰিছে। যিটো লাগে সেইটো যোগাৰ কৰি দিব পৰা নাই, দুদিন দেৰি হয়, দেৰি হোৱাৰ ফলত কিছু হানি হৈ যায়, তাই লোকচান হয়। দীপশিখাৰ পিতৃয়ে কি কৰি এতিয়া বৰ্তমান এনেই হাজিৰা চাজিৰা কৰে আৰু, তেনেকৈ পৰিয়ালটো চলি আছে। হয় নিশ্চয়কৈ ক'ব লাগিব। আৰু আৰু দীপশিখাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকী মোৰ ওচৰত আছে, মই প্ৰথমতে আপোনাৰ প্ৰথম খবৰলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। দীপশিখা যিহেতুকে প্ৰাথমিক বিদ্যালয়ত আপোনালোকে পঢ়া শুনা কৰাইছিলে, কেনে অনুভৱ? নমস্কাৰ, বহুত ভাল লাগিছে। মইতো ৰাতি টোপনি যোৱা নাই, ইতিমধ্যে ৰাতিপুৱা যেতিয়া ৰিজাল্টটো লওঁ মানে 8মান বজাতে তেওঁলোকৰ ঘৰলৈ ফোন কৰিছে, তেতিয়াই কৈছে, তেতিয়া অলপ 10:30 বজাত মই নিজে অলপ মিঠাই কিবা কিবি লৈ পেলাই মই নিজেই আহিছোঁ, মানে পঢ়ুৱাই দিয়া, পঠনত দিওঁ, লিখিতত দিওঁ, আখৰো বহুত ভাল, তাই লিখনিটোও ভাল, গাঁথনিবোৰো ভাল, ভালেই। তেতিয়া মই তেতিয়াৰ পৰা মই অধ্যয়ন কৰি আছোঁ। বিহুত তাই মোৰ তাত যায়েই, প্ৰতিবাৰে যায় বিহুত সেৱা কৰে আৰু মই তেতিয়াই আশীৰ্বাদ দিওঁ যে তোমাৰ ভৱিষ্যতটো বহুত আগবাঢ়ি যাব পাৰিবা। ধন্যবাদ জনাইছোঁ। মই পৰিয়ালৰ সদস্যৰ পৰা জানিবলৈ বিচাৰিম। হয়, মই দীপশিখাৰ বৰ্তাক। কিনো ক'ম আৰু, ছোৱালীজনী যেনেকৈ তাই ইচ্ছা কৰে ঠিক তেনেকৈ দিব, ঘৰখনৰ পৰা সুবিধাখিনি নাপায় যদিও তাই সৰুৰ পৰাই বৰ আগ্ৰহী, যিকোনো কামতে আগ্ৰহী, শ্ৰদ্ধাটো আছে ভালকৈ, যিটো কাম কৰে তাই নিয়াৰিকৈ কৰে আৰু আগলৈও তাই তেনেকৈ কৰি যাব বুলি আশা কৰিছোঁ। অকণমান কিবা ৰাইজৰ পৰা বা চৰকাৰৰ পৰা কিবা এটা সহায় পালে আমি নথৈ সন্তোষিত হ'ম, ছোৱালীজনী আগবঢ়াই নিবলৈ আমি আগবাঢ়ি যাব পাৰিম। এটা কথা ক'ব লাগিব যে সত্ৰীয়া নৃত্যৰ ক্ষেত্ৰত অসমৰ ভিতৰত প্ৰথম স্থান দখল কৰিছে, সত্ৰীয়া নৃত্যত তাই প্ৰথম স্থান দখল কৰিছে, তাৰ বাবে আমি বহুত গৌৰৱান্বিত আৰু ছোৱালীজনীৰ বাবে আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ আৰু তাই আৰু যেন আগবাঢ়ি যায়। মই আৰু শুভাকাংক্ষীসকল আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। দীপশিখাৰ যিহেতুকে সাফল্য আৰু সত্ৰীয়া নৃত্যত অসমৰ ভিতৰত প্ৰথম স্থান দখল কৰি মধুপুৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে, এই মুহূৰ্তত শুভাকাংক্ষী হিচাপে কেনে অনুভৱ? আমি বহুত সুখী তাইক লৈ। তাই মানে ভাল ছোৱালী, সৰুৰে পৰা পঢ়া শুনাটো ভাল, নিকেতনত এই 2 বছৰ গৈছে, নিকেতনতো মানে সব ক্ষেত্ৰতে তাই আগবঢ়া, বন্দনা নতুনকৈ পাইছে, কিবা নতুনকৈ পাইছে, তাই মানে পিছপৰি নাযায়, সকলোৱে তাইক বহুত বেছি মৰম কৰে, সকলোৰ পৰা তাই যথেষ্ট মৰম চেনেহ আৰু আশীৰ্বাদ লাভ কৰিছে, আৰু তাইৰ নিজৰ প্ৰতিভাও আছে বাৰু যথেষ্ট, সেইকাৰণে আমি সুখী আৰু তাইক লৈ এতিয়া ৰিজাল্ট যিটো হৈছে। হয়, আমি প্ৰথম খবৰ দৰ্শকসকলক এতিয়া দীপশিখাৰ যি প্ৰতিভা আমি কিছু প্ৰথম খবৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত দীপশিখাই কি দেখুৱাবা তুমি প্ৰথম খবৰ দৰ্শকসকলক?
এয়া আছিল দীপশিখা বৰুৱা। আৰু কেৱল সত্ৰীয়া নৃত্যই নহয়, বিভিন্ন প্ৰতিভাৰ গৰাকী দীপশিখা। আৰু অসমৰ ভিতৰত সত্ৰীয়া নৃত্যত প্ৰথম স্থান দখল কৰি লখিমপুৰ জিলাৰ লগতে মধুপুৰ অঞ্চলৰ, নাৰায়ণপুৰৰ মধুপুৰ অঞ্চললৈ সুনাম কঢ়িয়াই অনা দীপশিখালৈ আমি প্ৰথম খবৰৰ পৰা জনাইছোঁ আন্তৰিক অভিনন্দন।